নমস্কাৰ প্ৰিয় দৰ্শক, আপোনালোক বহুতৰে যোগাসন তথা ধ্যান অৰ্থাৎ মেডিটেশ্যন কৰাৰ অভ্যাস নিশ্চয় আছে। যদি কোনোৱে এতিয়াও যোগাসন ধ্যান প্ৰাণায়াম কৰাৰ অভ্যাস গঢ়ি তোলা নাই তেন্তে সোনকালেই আৰম্ভ কৰক দেই। আজি মোৰ অতিকৈ প্ৰিয় শীৰ্ষাসন কৰিলোঁ। জানেনে, শীৰ্ষাসনে স্মৃতিশক্তি প্ৰখৰ কৰে, হাওঁফাওঁ আৰু হৃদযন্ত্ৰ অধিক সবল কৰি তোলে। স্নায়ুৰ সমস্যা নিৰাময়ৰ ক্ষেত্ৰতো শীৰ্ষাসন অতি উত্তম। শীৰ্ষাসনে হজম শক্তি বৃদ্ধি কৰাৰ লগতে পৰিপুষ্টি বঢ়ায়। এই আসনে মেরুদণ্ড সুস্থ সবল করে রাখে আর অনেক উপকারিতা শীর্ষাসনের পোয়া যায়। কোয়া হয় যে সকলবর আসনের ভিতর শীর্ষাসনের উপকারিতা আটাইতক শীর্ষত বাবে এই আসনক শীর্ষাসন বলে কোয়া হয়। শীর্ষাসনত সিদ্ধহস্ত হলে আপনাদের শীর্ষ পদ্মাসনও পাৰে। এই আসনেরও অনেকবর উপকারিতা আছে। আজিৰ পৰা আমি শীৰ্ষাসন কৰাৰ অভ্যাস কৰোঁ। শাৰীৰিক পৰিশ্ৰম, ব্যায়াম, যোগাসন আদি কৰিবলৈ একেবাৰে হেলা নকৰিব দেই। আপোনালোক সকলোৰে মংগল হওক। প্ৰণাম।